যিজনে সুখী হোৱাৰ অভিনয় কৰি ৰাতি নিৰ্জনতাত নীৰৱে কান্দে, সেইজনে ভাল পোৱাৰ অভিনয় কৰি কাকো কষ্ট দিব নোৱাৰে, কাৰণ তেওঁ জানে কষ্ট কি হয়। অভাৱে মানুহৰ চৰিত্ৰ নষ্ট নকৰে, অভাৱে মানুহক ধৈৰ্যশীল আৰু শক্তিশালী কৰি তোলে। যেতিয়া প্ৰতিটো ভাল চকুৱে উকা কাগজ তিয়াই পেলাব, সঁচা প্ৰেমৰ পবিত্ৰতাই নতুন কবিতা ৰচিব। যিয়ে আপোনাক দেখি ভিতৰি ভিতৰি জ্বলে, তেওঁলোকক কেতিয়াও ঘৃণা নকৰিব, কাৰণ তেওঁলোক সেই মানুহ যিয়ে ভাবে তেওঁলোকতকৈ আপুনি বহুত উত্তম। পৰাধীনতাৰ ৰঙীন ছাতিটোৰ মূল্যতকৈ স্বাধীন ৰংবিহীন ভগা জাপিটোৰ মূল্য বহুত বেছি। মানুহৰ সকলো কথা যদি মানি লোৱা, তেতিয়া তুমি সকলোৰে ওচৰত বহুত ভাল হ'বা, আৰু যদি উচিত কথা কোৱা, তেতিয়া সকলো মানুহৰ ওচৰত তুমি বেয়া হ'বা। প্ৰকৃততে সেইসকলেহে প্ৰেমৰ কোমল অনুভূতিবোৰক অনুভৱ কৰিব পাৰে, যিসকলে প্ৰেমৰ কোনো প্ৰতিদান নিবিচাৰে, কেৱল মাথো ভাল পাবহে জানে। মই আচলতে অহংকাৰী নহয়, কেৱল মাথো মই সেই মানুহৰ পৰা আঁতৰি আহোঁ যাৰ বাবে মই গুৰুত্বহীন। কোনোবাই কয় ভালপোৱা নিচা হৈ পৰে, কোনোবাই কয় ভালপোৱা শাস্তি হৈ পৰে, কিন্তু যদিহে ভালপোৱা সঁচা হৃদয়ৰে হয়, তেন্তে ভালপোৱা জীয়াই থকাৰ কাৰণ হৈ পৰে। কষ্ট সকলোৱে পায়, বেয়া সকলোৰে লাগে, কিন্তু পাৰ্থক্য এটাই যে কোনোবাই প্ৰকাশ কৰে আৰু কোনোবাই মনে মনে থাকে।